নমস্কার, আপুনি চাই আছে লাইভ আৱাৰ। মই জয়ন্ত মাধৱ গোস্বামী। ৰাজপথত পুনৰ মৃত্যুৰ কিৰিলি। জনাইছো এটা ব্ৰেকিং নিউজ। চিলা পথাৰত ভয়ংকৰ পথ দুৰ্ঘটনা। ভাতৃ ভগ্নীকে ধৰি তিনিজনৰ মৃত্যু। চাৰিচকীয়া বাহনৰ খুন্দাত নিহত হ'ল ভাতৃ ভগ্নী। ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু চাৰিচকীয়া বাহনৰ ভয়ংকৰ সংঘৰ্ষ। এই দুৰ্ঘটনাত মৃত্যু হয় আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং। দুৰ্ঘটনাত চাৰিচকীয়া বাহনৰ এজন আৰোহীৰো মৃত্যু হয়। চিলাখুটিৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা। মিচিং যুৱ মহোৎসৱৰ পৰা উভতাৰ পথত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয়। চাৰিচকীয়া বাহনে প্ৰায় 100 মিটাৰলৈ চোঁচৰাই নিলে বাইকখন। এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ। চিলা পথাৰত সংঘটিত হোৱা এটা ভয়ানক পথ দুৰ্ঘটনা এয়া। চাৰিচকীয়া বাহন আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ। বহু দূৰলৈ চোঁচৰাই লৈ গ'ল চাৰিচকীয়া বাহনখনে বাইকখন। থিতাতে প্ৰাণ হেৰুৱালে ভাতৃ ভগ্নীয়ে। ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই শোকাবহ তথা ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু চাৰিচকীয়া বাহনৰ সংঘৰ্ষত দুৰ্ঘটনাত থিতাতে মৃত্যু হয় আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং নামৰ দুই ভাতৃ ভগ্নী। লগতে দুৰ্ঘটনাত চাৰিচকীয়া বাহনখনৰ এজন আৰোহীৰো মৃত্যু হয়। চাৰিচকীয়া বাহনখনৰ যিজন আৰোহীৰ মৃত্যু হৈছে তেওঁৰ পৰিচয় অৱশ্যে এতিয়াও জানিব পৰা হোৱা নাই। এয়া চিলাখুটিৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। এই ৰাষ্ট্ৰীয় ঘাইপথতে পুৱাৰ ভাগত সংঘটিত হৈছে এই ভয়ানক পথ দুৰ্ঘটনা। মিচিং যুৱ মহোৎসৱৰ পৰা উভতাৰ পথত দুৰ্ঘটনাত পতিত হয় চাৰিচকীয়া বাহনখনে প্ৰায় 100 মিটাৰলৈ চোঁচৰাই লৈ গৈছিল বাইকখন। ৰাষ্ট্ৰীয় ঘাইপথত মৃত্যুৰ কিৰিলি। ঘাতকৰ ৰূপত এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ। তীব্ৰবেগী দুখন বাহন, তীব্ৰবেগী দুই বাহনৰ মাজত সংঘৰ্ষ। 100 মিটাৰ পৰ্যন্ত চোঁচৰাই লৈ যায় চাৰিচকীয়া বাহনখনে। চাৰিচকীয়া বাহনখনো পথৰ পৰা পথাৰত সোমাই পৰে। দুজন থিতাতে প্ৰাণ হেৰুৱাইছে। লগতে চাৰিচকীয়া বাহনখনৰ এজন আৰোহীয়েও থিতাতে প্ৰাণ হেৰুৱাইছে। চাৰিচকীয়া বাহনৰ আৰোহীগৰাকীৰ পৰিচয় এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই। আমি জনাইছোঁ নিহত দুই ভাতৃ ভগ্নীৰ পৰিচয়। নিহত দুই ভাতৃ ভগ্নী হ'ল আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং। মিচিং মহোৎসৱৰ পৰা উভতি অহাৰ পথত আজি পুৱাৰ ভাগত এই ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হৈছে। অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত। অৱশ্যে কাৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই। দুয়োখন বাহনে তীব্ৰবেগত আছিল বুলি জানিব পৰা হৈছে, যি নেকি প্ৰচণ্ড খুন্দা মাৰি চাৰিচকীয়া বাহনখনে 100 মিটাৰ পৰ্যন্ত চোঁচৰাই লৈ যায় বাইকখন। নিহত ভাতৃ ভগ্নীৰ ঘৰ ক'ত, তেওঁলোকৰ পৰিচয়, নাম জানিব পৰা হৈছে, কিন্তু তেওঁলোকৰ ঠিকনা ক'ত সেয়া এতিয়াও জানিব পৰা হোৱা নাই। ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। ৰাজপথত ছেদেলি ভেদেলি হৈ পৰি ৰৈছে বাইকখনৰ ধ্বংসাৱশেষ। লগতে চাৰিচকীয়া বাহনখনো ধ্বংসস্তূপত পৰিণত হৈছে। আমি দেখুৱাইছোঁ পথাৰৰ মাজত সোমাই পৰা চাৰিচকীয়া বাহন বিধ্বস্ত হৈ পৰিছে প্ৰচণ্ড খুন্দা মাৰি। বাইকখনত খুন্দা মাৰি 100 মিটাৰ চোঁচৰাই পথাৰত সোমাই পৰে চাৰিচকীয়া বাহনখন। চাৰিচকীয়া বাহনখনতো আছিল কেইবাগৰাকীও আৰোহী। ইয়াৰ মাজৰ এজন আৰোহীয়ে প্ৰাণ হেৰুৱাইছে। এটাৰ পিছত আনটো পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত। চলিত বৰ্ষতে 3 জানুৱাৰীৰ বালিজানৰ দুৰ্ঘটনাৰ পৰা কেইবাটাও পথ দুৰ্ঘটনাত বহু লোকে প্ৰাণ হেৰুৱাইছে। আজি ৰাতিপুৱা প্ৰায় 5:30 বজাত চিলাচুটি পঞ্চায়তৰ অন্তৰ্গত ফ্ৰণ্টিয়াৰ স্কুলৰ সন্মুখত হাই ৰোডতে ইয়াত আজি ইমানে এটা ডাঙৰ এটা মৰ্মান্তিক ঘটনা ঘটিলে। আচৰিত বহুত ইয়াত আমি খুবেই দুঃখিত হৈছোঁ যে একেবাৰে 3 জন স্পট ডেড হৈছে আৰু এজনক ডিব্ৰুগড় মেডিকেল কলেজলৈ লৈ যোৱা হৈছে বুলি আমি গম পাইছোঁ। লৈ যোৱাজনো খুব সংকটজনক অৱস্থাতে আছে। গতিকে এই ঘটনাক লৈ কিনে আমি বহুত দুখ বেদনা হৈ আছোঁ। নিহতসকল হৈছে ইয়াৰে ওচৰৰে দুজন আৰ চি বৰগোৱা গাঁৱৰ চুংকুৰাং পৰিয়াল হয়, ল'ৰা এজন আৰু ছোৱালী এজনী স্পট হৈছে। আৰু এজন
আপোনার তেলাম সাইটর বলে আমি গম পাইছো। তেলাম সাইটর দুজন হয়েছিল বাইক আরোহী আসলে ইউথ ফেস্টিভেল চাই কিনি তারপর আহিছিলে বলে আমি গম পাইছো। তারপর তারপর এজন স্পোর্ট হল আর এজন ডিব্রুগড় মেডিকেল কলেজলে লৈ যোৱা হৈছে বলে আমি গম পাইছো। মৃত্যু হয়েছে নাম জানে না? মৃত্যু হওয়াজনের নাম এতিয়া আমি বিশেষভাবে ঘর মানুষ এতিয়ালৈকে আহি পোৱা নাই, পিছত আমি গম পাম। পুলিশে আহিছে, পুলিশে পুলিশের কাম করে আছে। এয়া স্থানীয় লোকের ভাষ্য আছিল। তিনিজনে প্রাণ হেরার কথা উল্লেখ করেছে, এজনের পরিচয় এতিয়াও জানিবা হোৱা নাই। কিছু ভিজুয়েলস আহিছে আমার হাতলে, আমি নতুন কিছু ভিজুয়েলস এই মুহূর্তে দেখাইছো আপনার। মিসিং মহোৎসবের পর উভতি অহার পথত এয়া টাটা পাঁচ এই বাহনখন দুর্ঘটনাত পতিত হয়েছে। অবশ্যই এতিয়াও স্পষ্টক জানিবা হোৱা নাই। নিহত তিনিজনের আটাইকজনের পরিচয় আমি উল্লেখ করেছো, এজনের পরিচয় এতিয়া উদ্ধার হোৱা নাই। এখন বাইকখন দুর্ঘটনাগ্রস্ত বাইকখন সম্পূর্ণরূপে সেদেলি ভেদেলি ছিন্ন ভিন্ন হয়ে পড়ে বাইক আর চারিচকিয়া বাহনখন। এই দুর্ঘটনা সংঘটিত হওয়ার পাছতে অঞ্চলজুড়ি তীব্র চাঞ্চল্য বিরাজ করেছে। পুয়া প্রায় 5:30 এই দুর্ঘটনা সংঘটিত হয়েছে। অতি হৃদয় বিদারক, অতি মর্মান্তিক দুর্ঘটনা। একটা পরিয়ালরে দুই ভাতৃ ভগ্নীর মৃত্যু, এটা পরিয়াললৈ কাল অমানিশা নামি আহিল এই দুর্ঘটনাক লৈ। উত্তরাখণ্ডৰ পিছত অসমতো এতিয়া বলবৎ হব UCC ইউনিফর্ম সিভিল কোড। হয়, শীঘ্রেই অসমতো বলবৎ হব ইউনিফর্ম সিভিল কোড, চমুকৈ UCC। চলিত বিধানসভা অধিবেশনতে UCC বিধেয়ক উত্থাপন কৰিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ। এই বিধেয়ক গৃহীত হলে উত্তরাখণ্ডৰ পাছত UCC বলবৎ কৰা দ্বিতীয়খন ৰাজ্য হব অসম। অসমতো প্রযোজ্য হব এক দেশ এক আইন। অচিরে প্রণয়ন হব সম নাগরিক সংহিতা। বিজেপি প্রধানমন্ত্রী মোদীয় বারম্বার কৈ আছে UCCর কথা। UCCক লৈ পূর্বরে পড়াই তৎপর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। উত্তরাখণ্ডৰ মডেল, অসমতো প্রযোজ্য হব, অসমতো শীঘ্রে বলবৎ করা হব ইউনিফর্ম সিভিল কোড, চমুকৈ UCC। চলিত বিধানসভা অধিবেশনতে UCC বিধেয়ক উত্থাপন কৰিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ। এই বিধেয়কখন গৃহীত হলে উত্তরাখণ্ডৰ পাছত UCC বলবৎ করা দ্বিতীয়খন ৰাজ্য হব অসম। অসমতো প্রযোজ্য হব এক দেশ এক আইন। অচিরে প্রণয়ন হব সম নাগরিক সংহিতা। বিজেপি লগতে প্রধানমন্ত্রী নরেন্দ্র মোদীয় বারম্বার কৈ আহিছে UCCর কথা। UCCক লৈ পূর্বরে পড়া তৎপর অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। এই বিষয়টো লৈ পেলাই মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়া যোৱা পৰহি যি আমাৰ বিধায়ন দলৰ বৈঠক হৈছিলে, বৈঠকতো এই বিষয় লৈ আলোচনা কৰা হৈছিল। আৰু এইটো বিষয় লৈ পেলাই গুণাগথা চলি আছে। চূড়ান্ত বিষয় এতিয়ালৈ একো হোৱা নাই। আগন্তুক নিশ্চিত ওপৰত এইটো হোৱাটো ভাল বা অসমৰ ৰাইজৰ কাৰণে ভাল বুলি মই ভাবোঁ। আমি উত্তৰাখণ্ডত ইউনিফৰ্ম চিভিল কোড যিটো এছেম্বলিত পাছ হোৱা বুলি আমি শুনিছোঁ, গম পাইছোঁ। কিন্তু অসমৰ এতিয়ালৈকেতো আমি ধৰক তেনেকুৱা কোনো প্ৰস্তুতি এতিয়ালৈকে আমি দেখা নাই, যদিও বাতৰি কাকতত ওলাইছে। আৰু যেতিয়ালৈকে আমি আসাম গভৰ্ণমেণ্টে এছেম্বলিত যদি কিবা ইউনিফৰ্ম চিভিল কোড ড্ৰাফ্ট তেওঁলোকে এইবাৰ লে কৰিবনে নকৰে আমি গম পোৱা নাই। আৰু এই বিলটো যদি এছেম্বলি যদি ইন্ট্ৰডিউচ কৰে তেতিয়া আমি চাব লাগিব কি কি কেনেকুৱা ছেকশ্যন চাব ছেকশ্যন লগাইছে আৰু আমাৰ অসমত কি হ'ব। আমি আগতীয়াকৈ কোৱাটো আমাৰ অসুবিধা হ'ব। আৰু আমি যদি এই বিলটো ইয়াত ইন্ট্ৰডিউচ হ'ল যদি হয় আসামত, তেতিয়াহ'লে এইটোৰ ওপৰত আমাৰ কংগ্ৰেছৰ MLAবিলাকৰ আমাৰ কি ৰোল হ'ব, এইটো আমি আকৌ আমাৰ কংগ্ৰেছৰ লিডাৰশ্বিপ যিটো আমাৰ হাইকমাণ্ডৰ লগতো আমি কথা পাতিব লাগিব। আর UCC বলবৎ হওয়ার এই প্রসঙ্গ চর্চালয় অহার লগেলগে শাসক বিরোধীর মাজত এতিয়া প্রতিক্রিয়া জোয়ার উঠিছে। UCC আইন কোনো কারণতে গ্রহণযোগ্য নহয়, এই মন্তব্য AIUDFর বিধায়ক আমিনুল ইসলামর। অন্য ধর্মের লোকসকলেরও সমস্যা হব, অপ্রয়োজনীয় কথাত লাগি কোনো লাভ নাই বলে প্রতিক্রিয়া প্রকাশ করে ঢিঙর AIUDFর বিধায়ক আমিনুল ইসলামে। UCC আইন কোনো কারণতে গ্রহণযোগ্য নহয়। যিটো
সার্বজনীন যদি আইন করা হয় ভারতবর্ষখন 140 কোটি মানুষের এখন বিশাল দেশ আর এই দেশত বিভিন্ন ধর্ম বিভিন্ন ভাষা গোষ্ঠী বিভিন্ন ধরনের লোকের বসবাস এই ভারত নিচিনা এখন রাজ্য UCC বা সার্বজনীন দেওয়ানী আইন কোনো পদ্ধতি গ্রহণযোগ্য নহয় এইখান দেশত যদি একে সামাজিক এটা দেওয়ানী বিধি করা হয় তেনহলে সকল জাতি জনগোষ্ঠী সকল ধর্ম লোকের কারণে এটু সম্ভবপর নহব নিজের নিজের পরম্পরা মতে সকলে নিজের সামাজিক আর পারিবারিক কাম করক সরকার আপত্তি করবলগাটো কি নিজের নিজের ধর্ম মতে সবই করক সংখ্যা লঘু সম্প্রদায়ের লোকসকলকে উপর এটা বুলডোজ করব বিচার মানে নির্যাতন করব বিচার দমন করব বিচার আর ইয়ার জড়িয়ে সাম্প্রদায়িক মেরু বিভাজন রাজনীতি করব বিচার আর ভোট ব্যাংকর রাজনীতি করব বিচার এনে ধরনের অপ্রয়োজনীয় কথাত লাগাতকেই জনসাধারণক কেনেকে অর্থনৈতিক কেকুরা চেপারপরা মুক্ত করব কেনেকে দেশক স্বাবলম্বী করব কেনেকে উন্নয়ন করব কেনেকে উদ্যোগীকরণ করব নিবনুয়া সমস্যা সমাধান করব সেই কামবিলাক করক যাক সরকারের দায়িত্ব হয় অসম বিধানসভার চলিত বাজেট অধিবেশনতে উত্থাপন হব বহু বিবাহ প্রতিরোধী বিধেয়ক বহু বিবাহ বিধেয়ক সন্দর্ভত 10 ফেব্রুয়ারী বৈঠকত কেবিনেট বৈঠকত লওয়া হব চূড়ান্ত সিদ্ধান্ত বিধেয়ক আইনত পরিণত হলে রাজ্যত আইনীভাবে নিষিদ্ধ হব বহু বিবাহ বহু বিবাহত জড়িত লোকের বিরুদ্ধে হব আইনী ব্যবস্থা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় পূর্বেই ঘোষণা করেছিল বিধেয়ক উত্থাপনের কথা বহু বিবাহ প্রতিরোধী বিধেয়কক লৈ ইতিমধ্যেই রাজ্যের রাজনীতির আরম্ভ হয়েছে ক্রিয়া প্রতিক্রিয়া বিধেয়কক লৈ রাঙ্গরিকর পরামর্শ বিচাৰিছিল চৰকাৰে 144টা পরামর্শ আছিল বহু বিবাহ প্রতিরোধী বিধেয়কৰ সপক্ষে বিধেয়কৰ খসড়া প্রস্তুতৰ বাবে অবসৰপ্রাপ্ত ন্যায়াধীশ রুমি ফুকনৰ নেতৃত্বত গঠন কৰা হৈছিল কমিটি এই বিধেয়কখন যদি অসমত প্রযোজ্য হয় বা আইনলৈ রূপান্তরিত হয় তেতিয়াহলে যি মহিলাসকলৰ সুৰক্ষা কথা হৈছে এই সুৰক্ষাটো সচাৰ্থত সুৰক্ষিত হবনে না আমি এতিয়ালৈকে এটো গম পোৱা নাই কাৰণ আনকি আমি উত্তৰাখণ্ডৰ যিটো বিল পাস হওয়া বলে উলাইছে আমি এইটো এতালেকে দেখা নাই বা তার ডিটেলস আমি গম পোৱা নাই এখানে আমি যেতিয়ালৈকে এটু গম নাপাও আমার কোয়াটো অসুবিধা হব আর যেহেতু ইউনিফর্ম সিভিল কোডটোর বিষয়ে আগরপরা উলাই আছে কিন্তু এখানে আমার পার্টির এই সংক্রান্ত আমার রোলটো কি হব এইটোর বিষয়ে আমি আমার কংগ্রেসের যে আমার AICCর আমি আলোচনা করে লম আমি খবর ধার অব্যাহত রাখিম লাইভ আওয়ারত সময় হয়েছে একটা বাণিজ্যিক বিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল হদিয়া আর বগিবিল জেসে পুল আসাম কো সমর্পিত করনে কে বাদ আজ হমারে প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদি জি কে কর কমলো সে প্রারম্ভ হোগি 10 নই বিকাশশীল যোজনায় জিনকি কুল লাগত 11,600 করোড় রূপে অনুমানিত কি গই হ্যা মা কামাখ্যা কে আশীর্বাদ সে ধন্য হ্যা আসাম ভূমি কামাখ্যা ধাম কি পরিসর কে সংরক্ষণ আর সংবর্ধন কে সাথ ভক্তো কে লিয়ে দর্শন সুগম বনানে কে লিয়ে প্রধানমন্ত্রী কে ডিভাইন যোজনা কে তহত কেন্দ্র সরকার কি মদদ সে এক মহত্বাকাঙ্ক্ষী পরিযোজনা প্রারম্ভ কি গই হ্যা মা কামাখ্যা দিব্যলোক পরিযোজনা কে তহত বিশাল ঢাঁচাগত বিকাশ হোগা ইস পরিযোজনা কি কুল লাগত 500 করোড় অনুমানিত কি গই হ্যা এক ভারত শ্রেষ্ঠ ভারত কি নারে কে তহত গুয়াহাটি মে একতা মল বনায়া যায়গা একতা মল স্থানীয় রূপ সে উৎপাদিত বস্তুও ছোটে ব্যবসায়ও কারিগরো সড়ক কিনারে কে ব্যবসায় আর পারম্পরিক খাদ্য ব্যবসায়ও কো এক বাণিজ্যিক মঞ্চ প্রদান করেগা কুল পরিযোজনা লাগত 297 করোড় হ্যা গুয়াহাটি মেডিকেল কলেজ অস্পতাল আসাম হি নহি পুরে পূর্বোত্তর কে অসংখ্য রোগীয় কি আশা আর ভরোসে কা স্থল হ্যা রোগীয় কি বড়তি সংখ্যা কো ধ্যান মে রাখতে হুয়ে ইসকা নয় সিরে সে নির্মাণ করনা আবশ্যক হো গয়া হ্যা ইস পরিযোজনা কে মাধ্যম সে 2,225 বেড ওয়ালা এক টিচিং অস্পতাল 375 ICU বেড আর 26 অপারেশন থিয়েটার শামিল হোঙ্গে কুল 3,250 করোড় কি লাগত সে ইয়া পরিযোজনা পুরি হোগি বরাক ঘাটি কে জনতা কি লম্বি মাঙ্গ কো পুরা করতে হুয়ে অমৃতকাল মে সরকার দ্বারা লিয়া গয়া অর এক ফ্যাসলা করিমগঞ্জ কে রামকৃষ্ণ নগর মে এক মেডিকেল কলেজ কি স্থাপনা
मॉड्यूलर लैब, 4 मॉड्यूलर ऑपरेशन थिएटर, 7 ऑपरेशन थिएटर बनाए जाएंगे। असम सरकार ने गुवाहाटी का सबसे पुराना खेल परिसर नेहरू स्टेडियम को नया स्वरूप देने के लिए एक नई परियोजना प्रारंभ की है। कुल 832 करोड़ की अनुमानित लागत से गुवाहाटी नेहरू स्टेडियम का कायाकल्प किया जाएगा। सौंद्रपुर स्टेडियम नाम से बनने वाला स्पोर्ट्स कॉम्प्लेक्स में एक फुटबॉल फील्ड, 2 प्राकृतिक गैलरी और सभी सुविधा संपन्न बहुमंजिला भवन इस परियोजना के तहत बनकर तैयार होगा। लोकप्रिय गोपीनाथ बोर्डलोई हवाई अड्डे को जोड़ने वाली संपर्क सड़क की संगठन और विकास का फैसला किया गया है। पीएम डिवाइन योजना के तहत फिलहाल के टर्मिनल से 2 लेन युक्त सड़क को 4 लेन युक्त सड़क में तब्दील किया जाएगा। राज्य सरकार इस परियोजना को अधिक वित्तीय सहायता से 6 लेन युक्त कैरिजवे के रूप में विकसित करेगी। 1000 किलोमीटर सड़क उन्नतीकरण की एक अभिलाषी परियोजना तैयार की गई है। असम रोड नेटवर्क मास्टर प्लान के तहत 43 सड़कों का विकास किया जाएगा। हमारे लिए सौभाग्य की बात है कि इन 8 परियोजनाओं का शिलान्यास आज देश के अग्रणी नेता माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों द्वारा संपन्न हुआ। केंद्र सरकार ने उत्तरी असम में दोलाबाड़ी से जामुगुरी तक जियाभोरोली पुल को छोड़कर 4 लेन के राष्ट्रीय राजमार्ग আজি অসম বিধানসভাৰ বাজেট অধিবেশনৰ চতুৰ্থটো দিন আজি দুয়োবেলা অনুষ্ঠিত হ'ব বাজেট অধিবেশন। ৰাজ্যপালৰ ভাষণৰ ওপৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাখিব ধন্যবাদ সূচক মন্তব্য। আমি পোনপটীয়া সম্প্ৰচাৰৰ বাবে গৈছোঁ বিধানসভা অধিবেশন চৌহদলৈ। বিধানসভা চৌহদত এয়া শিক্ষামন্ত্ৰী ৰণেশ পেগু, অতিথি সাংবাদিক বলেন ভট্টাচাৰ্য আছে পোনপটীয়া সম্প্ৰচাৰত। বলেন, জয়ন্ত, এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে অসম বিধানসভাৰ আজি চতুৰ্থটো দিন আৰু চতুৰ্থ দিনত ইতিমধ্যে 9:30 বজাৰ লগে লগে কাৰ্যক্ৰম আৰম্ভ হ'ব। সেইধৰণে দেখিব পোৱা গৈছে ভিতৰ ভাগত যিহেতুকে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আলোচনা হৈছে হ'ব আৰু তাৰ ভিতৰত সমান্তৰালভাৱে যে যিহেতুকে 10 ফেব্ৰুৱাৰী তাৰিখে অসম কেবিনেটত যিকে আহিব যে UCC বিলখনৰ কথা আহিব আৰু সেই বিলখন কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰিব বুলি ইতিমধ্যে এক কথা লাভ কৰা গৈছে আৰু সেইধৰণে যদি ক'ব পাৰি যে হয়তো এই বিধানসভাৰে আচলতে এই বিলখন আহিব, গতিকে তাক লৈ দেখিব পোৱা গৈছে শাসক বিৰোধীৰ মাজত মতানৈক্য দেখিবলৈ পোৱা গৈছে। স্বাভাৱিকতে শাসক বিৰোধী দেখিবলৈ পোৱা গৈছে যে এয়া এক শাসক পক্ষৰ পৰা কোৱা হৈছে যে এই বিল অত্যন্ত গুৰুত্বপূৰ্ণ আৰু এই বিলে যি ভেদাভেদ যি বৈষম্য সেই বৈষম্য দূৰ কৰি এখন সুস্থ সমাজৰ দিশে গতি কৰা উল্লেখ কৰা হৈছে। কিন্তু একেদৰে দেখিবলৈ পোৱা গৈছে এই বিলখনক লৈ কেইটামান মুহূৰ্তৰ পূৰ্বে কংগ্ৰেছৰ ভৰত নৰহে উল্লেখ কৰিছে যে এই বিলখনৰ এই মুহূৰ্তে প্ৰাথমিক দৃষ্টিকোণৰ পৰাই এই মুহূৰ্তে ইয়াৰ সিদ্ধান্তত আমি উপনীত হ'ব নোৱাৰোঁ, এই ক্ষেত্ৰত AICCৰ লগতো আমি আলোচনা কৰিব লাগিব আৰু ইয়াত কোনবোৰ দিশ আখুৱা থাকিব সেইসমূহ দিশৰ ওপৰত প্ৰশ্ন কৰা হ'ব। একেদৰে দেখিবলৈ পোৱা গৈছে দুদিন পূৰ্বে AUDF-এও সেই বিষয়ত মন্তব্য কৰিছিলে যে AUDF-এও ফালৰ পৰা কোৱা হৈছিলে যে এয়াই আচলতে বিশেষকৈ ধৰ্ম বিদ্বেষৰ ক্ষেত্ৰত এটা বাট মুকলি কৰাৰ কথা উল্লেখ কৰা হৈছে। যদিও বা দেখিব পোৱা গৈছে ইউনিফৰ্ম চিভিল কোড হ'ব, অৰ্থাৎ এখন দেশত এখন আইনৰ যি ব্যৱস্থা সেই ব্যৱস্থাৰ ধৰণেই কিন্তু তেখেতসকলে সহজে মানি ল'ব পৰা নাই, গতিকে স্বাভাৱিকতে এই বিষয়লৈ বিভিন্ন ধৰণে আচলতে মতানৈক্য আছে। আমি জনপ্ৰতিনিধিসকল ইতিমধ্যে আহি আছে, তেখেতসকলৰ পৰা আমি সেই বিষয়টো মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ কাৰণ সকলোৱে এই মুহূৰ্তত যি আইনখনক লৈ দেখিব পোৱা গৈছে বিভিন্ন ধৰণৰ প্ৰসংগ উত্থাপন কৰা হৈছে। জাকিৰ হুছেইন চিকদাৰ আমাৰ সৈতে উপস্থিত আছে। UCC সন্দৰ্ভত কেবিনেটত আহিব বুলি জানিব পৰা গৈছে আৰু সেইধৰণে যদি হয় তেতিয়াহ'লে অসম বিধানসভাত এই বছৰতে উঠিব বা এই বিধানসভাতে উঠিব বুলি জানিব পাৰি। চাওক, UCC সম্পৰ্কে ইতিমধ্যে বিভিন্ন দেশত কথা বাৰ্তাবোৰ চলি আছে, বিভিন্ন বিতৰ্ক হৈ আছে। নিশ্চিতভাৱে অসম বিধানসভাত এই বিল যেতিয়া আহিব আমাৰ দলৰ লগত আমাৰ দলে সিদ্ধান্ত ল'ব, গতিকে এই মুহূৰ্তত আপোনালোকক মই স্পষ্ট একো নকওঁ, আমাৰ দলে সিদ্ধান্ত ল'ব আৰু দেশৰ জনতাৰ কল্যাণে সকলোৰে যাতে অধিকাৰ খৰ্ব নহয়, সকলোৰে যাতে অধিকাৰ থাকে তাৰ ওপৰত সিদ্ধান্ত হ'ব আৰু দলীয় সিদ্ধান্ত আপোনালোকক পিছত অৱগত কৰিম। আৰু এতিয়াৰ পৰা মেট্ৰিকত যিটো আগতে ষ্টেণ্ড আছিলে সেইটো এতিয়া শিক্ষামন্ত্ৰীয়ে কৈছে যে ষ্টেণ্ড নাথাকে আৰু, সেইটো কেনেকুৱা ধৰণৰ এটা ল'ৰা ছোৱালীয়ে উৎসাহ পায় ষ্টেণ্ড কৰা বুলি ক'লে তেওঁলোকৰ কিভাৱে মানে চাকে ৰাজ্য চৰকাৰখনে মোদী চৰকাৰেই হওক বা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰেই হওক বা BJP-ৰ দিনত শিক্ষা ব্যৱস্থাটোক তেওঁলোকে এনেকুৱা এটা পৰ্যায়লৈ লৈ যাব বিচাৰিছে
সরকারি বিদ্যালয় বন্ধ হোক, বেসরকারি বিদ্যালয়বিলাকৰ উত্থান হোক, মূল মন্ত্র এটাই। যোৱাকালিও মই বিধানসভাত উত্থাপন কৰিছিলোঁ যে বছৰৰ পিছত বছৰ সরকারি বিদ্যালয়সমূহৰ ফলাফল যথেষ্ট নিম্নমানৰ হবলৈ গৈ আছে, বেসরকারি বিদ্যালয়সমূহৰ ফলাফল উন্নত হবলৈ ধৰিছে, আৰু তাৰ কাৰণে চৰকাৰৰ যথেষ্ট অনিহা আছে, শিক্ষা বিভাগৰ অনিহা আছে। হাইস্কুল শিক্ষান্ত পৰীক্ষা, মেট্ৰিক পৰীক্ষা বুলি ক'লে আমাৰ অসমৰ সকলো মানুহৰ আবেগ অনুভূতি জড়িত। বিভিন্ন ফলাফল হয় পৰীক্ষা, বিভিন্ন ফলাফল আছে বিভিন্ন পৰ্যায়ত, কিন্তু হাইস্কুল শিক্ষান্ত পৰীক্ষা, মেট্ৰিক পৰীক্ষাৰ ফলাফল ক'লে সেই ঘৰৰ ল'ৰা ছোৱালী পৰীক্ষাৰ্থী হওক বা নহওক প্ৰতিজনে অপেক্ষা কৰে কেতিয়া মেট্ৰিকৰ ফলাফল দিব, কোনে ষ্টাৰ কৰিব, কোনে ষ্টাৰ কৰিব, কোনে লেটাৰ পাব। গতিকে মেট্ৰিক পৰীক্ষাক লৈ ৰাজ্যবাসীৰ যিটো আবেগ অনুভূতি, তাত এই ৰাজ্য চৰকাৰখন আঘাত আনিব বিচাৰিছে, তাৰ আমি বিৰোধিতা কৰিছোঁ। ষ্টাৰ বা ষ্টাৰ সকলো পৰ্যায় থাকিব লাগে, আৰু এই পৰ্যায়খিনি থাকিলে এই শিক্ষাৰ যিটো ফলাফলৰ যিটো মান বিভিন্ন পৰ্যায়ত যদি তেওঁলোকে নাৰাখে, তেনেহ'লে মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত যথেষ্ট প্ৰভাৱ পৰিব, বেয়া প্ৰভাৱ পৰিব, মানসিকভাৱে দুৰ্বল হ'ব। গতিকে ৰাজ্য চৰকাৰে যি সিদ্ধান্ত ল'বলৈ গৈ আছে তাৰ তীব্ৰ বিৰোধিতা আমি কৰিছোঁ। ইউচিচিৰ বিষয়ে প্ৰসংগ কৈছোঁ, সমগ্ৰ দেশত ইয়াক লৈ জল্পনা কল্পনা চলি আছে। এইখন দেশ গণতন্ত্ৰ দেশ, ধৰ্মনিৰপেক্ষ দেশ, এই দেশৰ এটা সংবিধান আছে, আৰু সংবিধান মতে সকলোৰে অধিকাৰ আছে, সকলোৰে মৌলিক অধিকাৰ আছে। আমি এনেকুৱা এটা আইন আনিব নালাগে যে কাৰোবাৰ যাতে অধিকাৰ খৰ্ব হওক। UCC যেতিয়া বিধানসভাত উত্থাপন হ'ব, তেতিয়া আমি দলীয়ভাৱে কথা বাৰ্তাবোৰ পাতি আমাৰ সিদ্ধান্ত আপোনালোকক পৰৱৰ্তী সময়লৈ অৱগত কৰিম। আৰু এটা কথা, জুনমণিৰ কালি CBI চাৰ্জশ্বীট দাখিল কৰিলে, কিন্তু পৰিয়ালৰ লোক সুখী নহয়। চাওক, কেৱল পৰিয়ালেই নহয়, অসমবাসী সুখী নহয়। জুনমণিৰ মাতৃৰ লগতে সমগ্ৰ অসমবাসীয়ে কালি দুখ পাইছে। জুনমণিৰ ক্ষেত্ৰত CBI যি তদন্ত কৰিছে, সেই তদন্তত আমি সন্তুষ্ট নহয়। মই ভাবোঁ যে এই তদন্ত পুনৰাই হ'ব লাগে। গতিকে এতিয়া BJP চৰকাৰ চলি আছে, তেওঁলোকে কি কৰে নাজানো। অসমৰ ৰাইজে যেতিয়া কংগ্ৰেছৰ চৰকাৰ আনিব, অসমৰ ৰাইজে যেতিয়া কংগ্ৰেছক আশীৰ্বাদ দি দিছপুৰত আমাক বহাৰ সুযোগ দিব, তেতিয়া জুনমণিৰ আবাৰ তদন্ত আকৌ কংগ্ৰেছে কৰিব। ধন্যবাদ জনাইছোঁ। আৰু এইধৰণে আচলতে কেইবাটাও বিষয়ত এই মুহূৰ্তত মন্তব্য আগবঢ়াইছে জাকিৰ হোছেন চিকদাৰে, আৰু দেখিবলৈ পোৱা গৈছে তাৎপৰ্যপূৰ্ণভাৱে যদি চোৱা হয় তেতিয়াহ'লে কেইটামান মুহূৰ্ত পূৰ্বে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে যি উল্লেখ কৰিছে, তেখেতৰ বিশেষভাৱে হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিহেতুকে এখন ৰাজ্য চৰকাৰৰ এখন আইন আনিছে, আৰু সেই আইনৰ অধীনত, নতুন আইন শিক্ষাৰ আইনৰ অধীনত এই বছৰৰ পৰা, অৰ্থাৎ যদি সেয়া পাৰিত হয়, বিধেয়কখন পাৰিত হোৱাৰ লগে লগে আইনৰ ৰূপ পালে এই অহা বছৰৰ পৰা মেট্ৰিক নাথাকিব। গতিকে দেখিবলৈ পোৱা হ'ব যে সম্পূৰ্ণৰূপে এখন বৰ্ডৰ অধীনত এই পৰীক্ষা হ'ব, আৰু দ্বাদশ শ্ৰেণীলৈকে, ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে এই বৰ্ডৰ অধীনত যাব। আৰু যদি সেয়া হয়, তেতিয়াহ'লে নিশ্চিতভাৱে দশম শ্ৰেণীৰ যি পূৰ্বৰ যি ষ্টেনৰ ব্যৱস্থা আছিল সেই ব্যৱস্থা, অৰ্থাৎ প্ৰথম 10-20টাৰ যি ষ্টেনৰ ব্যৱস্থা। কেইবাটাও গুৰুত্বপূৰ্ণ ইছ্যুৰ ওপৰত আজি সদনৰ মজিয়াত আলোচনা হ'ব। শাসক বিৰোধী যুযুধান ৰূপত কেইবাটাও ইছ্যুৰে শাসক পক্ষক হলঠেকত পেলাবলৈ সাজু হৈছে বিৰোধী বলে। এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিম আপোনাক, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো এটা বাণিজ্যিক বিৰতি।